আমি আমাৰ কাজিমাটি ৰাজীৱ মেমৰিয়েল ক্লাব এণ্ড লাইব্ৰেৰীৰ তৰফৰ পৰা তিনিদিনীয়া কাৰ্যসূচী লৈ আমাৰ যি 74 সংখ্যক গণৰাজ্য দিৱস, সেই গণৰাজ্য দিৱস আমি তিনিদিনীয়া কাৰ্যসূচী লৈ আমি আৰম্ভ কৰিছোঁ। আজি আমাৰ আহি মুকলি সভা, এই মুকলি সভাত আমি ভালে সংখ্যক আমাৰ ব্যক্তিসকল, নেতৃস্থানীয় ব্যক্তিসকল আছিল, যিহেতু টি চি এল চি চিৰ মদনগুৰি সমষ্টিৰ চেয়াৰমেন আমাৰ বিনয় বৈশ্য ডাঙৰীয়া, তাৰপিছত আমাৰ সাংবাদিক কৰ্মী সন্থাৰ হালবাৰী জিলা সভাপতি আমাৰ সন্মানীয় জিতুল হুছেইন ডাঙৰীয়া, লগতে আমাৰ সাংবাদিকসকল আছিল, আৰু আমাৰ ছাত্ৰ সংগঠনৰ নেতৃত্ব স্থানীয় ব্যক্তিসকল আছিল। আমি সুচাৰুৰূপে আমি আজি এই তিনিদিন আমি কাৰ্যসূচী পাৰ কৰি আহিলোঁ। দুদিন আমাৰ খেল ধেমালি চলি আছিল আৰু আজি আমি আহি মুকলি সভা পাতিবলৈ লৈছোঁ। প্ৰত্যেক বছৰে আমি তেনেকৈ, আজি আমাৰ ক্লাবৰ 31তম প্ৰতিষ্ঠা দিৱস অৰ্থাৎ বাৰ্ষিক অধিৱেশন আমি পালন কৰি আহি আছোঁ। আহি আহি আমি 31তম বাৰ্ষিক অধিৱেশন আজি আমি পালন কৰি আছোঁ। দিনত পেটৰ তাৰণাত অলপ খাদ্য বিচাৰি কোনোবা সেই ডাষ্টবিনৰ কিবা কৰা সমাজখন আমি দেখিছো, তেতিয়াই প্ৰশ্নবোৰ ডাঙৰ ডাঙৰ প্ৰশ্ন, এইটো কিহৰ অসমতা, যাক ইংৰাজীত ইনইকুৱেলিটি বুলি, জন্মগতভাৱে প্ৰত্যেকজন ব্যক্তিয়েই স্বাধীন। আমি আমাৰ কাজিমাটি ৰাজীৱ মেমৰিয়েল ক্লাব এণ্ড লাইব্ৰেৰীৰ তৰফৰ পৰা তিনিদিনীয়া কাৰ্যসূচী লৈ আমাৰ যি 74 সংখ্যক গণৰাজ্য দিৱস, সেই গণৰাজ্য দিৱস আমি তিনিদিনীয়া কাৰ্যসূচী লৈ আমি আৰম্ভ কৰিছোঁ। আজি আমাৰ আহি মুকলি সভা, এই মুকলি সভাত আমি ভালে সংখ্যক আমাৰ ব্যক্তিসকল, নেতৃস্থানীয় ব্যক্তিসকল আছিল, যিহেতু টি চি এল চি চিৰ মদনগুৰি সমষ্টিৰ চেয়াৰমেন আমাৰ বিনয় বৈশ্য ডাঙৰীয়া, তাৰপিছত আমাৰ সাংবাদিক কৰ্মী সন্থাৰ হালবাৰী জিলা সভাপতি আমাৰ সন্মানীয় জিতুল হুছেইন ডাঙৰীয়া, লগতে আমাৰ সাংবাদিকসকল আছিল, আৰু আমাৰ ছাত্ৰ সংগঠনৰ নেতৃত্ব স্থানীয় ব্যক্তিসকল আছিল। আমি সুচাৰুৰূপে আমি আজি এই তিনিদিন আমি কাৰ্যসূচী পাৰ কৰি আহিলোঁ। দুদিন আমাৰ খেল ধেমালি চলি আছিল আৰু আজি আমি আহি মুকলি সভা পাতিবলৈ লৈছোঁ। প্ৰত্যেক বছৰে আমি তেনেকৈ, আজি আমাৰ ক্লাবৰ 31তম প্ৰতিষ্ঠা দিৱস অৰ্থাৎ বাৰ্ষিক অধিৱেশন আমি পালন কৰি আহি আছোঁ। আহি আহি আমি 31তম বাৰ্ষিক অধিৱেশন আজি আমি পালন কৰি আছোঁ।